মাজত শ্বেয়াৰ কৰিছোঁ কবিতাটো। তেওঁ স্বৰচিত কবিতা আৰু তেওঁ নিজেই পাঠ কৰিছে। আশা কৰোঁ আপোনালোকে তেওঁৰ এই কবিতাৰ পাঠ সম্পূৰ্ণকৈ শুনিব আৰু শেষত কমেণ্ট কৰি জনাবলৈ একেবাৰেই নাপাহৰিব যে কবিতাৰ পাঠ আপোনালোকৰ কেনেকুৱা লাগিল। তেতিয়াহ'লে আহকচোন কবিতাৰ পাঠৰ আমেজ লওঁ। বুদ্ধি তমৰ ক্ষিপাত ভৱিষ্যত জ্ঞান প্ৰজ্ঞান আল্লাউদ্দিন। জীৱ পাবলৈ সহজ ই এক ত্ৰিকোণমিতিৰ সংজ্ঞা। যতা ফলানং মৰণাত ভয়ম। ধন্যবাদ।